মহাষ্টমী মহাষ্টমীৰ দিনটোত মই বৰ্তমান উপস্থিত আছোঁ বৃহত্তৰ যি জাপৰিগোগ অঞ্চলৰ যি সাৰ্বজনীন দুৰ্গা মন্দিৰ মই দুৰ্গা মন্দিৰত উপস্থিত আছোঁ মই দুৰ্গা মন্দিৰৰ পৰা সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম যিহেতু আজি মহাগৌৰীক পূজা কৰা হয় মহাগৌৰী যিহেতু আজি মহাষ্টমী মহাগৌৰীক পূজা কৰা হয় আৰু সেই উদ্দেশ্যে পুৱাৰে পৰা ভক্তৰ অগণন ভিৰ দেখিবলৈ পোৱা গৈছে এই জাপৰিগোগ সাৰ্বজনীন পূজা সমিতি আৰু পুৱাৰে পৰা এনেদৰে ভক্তসকলে মাৰ ওচৰত আশীষ ল'বলৈ আহিছে পুৱাৰ পৰা তেওঁলোকে এনেদৰে ধূপ চাকি জ্বলাই নৈবদ্য অৰ্পণ কৰি মাৰ ওচৰত তেওঁলোকে আশীষ লৈছে যিহেতু খন্তেক সময়ে পূৰ্বতে যি পূজা আছিল মহাগৌৰীৰ পূজা ইতিমধ্যে আৰম্ভ হৈ আছে আৰু আমি পৰিৱেশ দেখুৱাই আছোঁ সমগ্ৰ পৰিৱেশ পুৱাৰে পৰা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক পুৱাৰে পৰা সমগ্ৰ পৰিৱেশ দেখুৱাই আছোঁ আমি বৰ্তমান দেখুৱাবলৈ যত্ন কৰিছোঁ যে এখন অতি সুন্দৰ ধৰণৰ সুন্দৰকৈ তেওঁলোকে পূজা উদযাপন কৰিছে আৰু প্ৰতি বছৰে এই এনেদৰে ঠিক উদযাপন কৰি অহা 1983 চনৰ পৰা এনেদৰে তেওঁলোকে পূজা উদযাপন কৰি আহিছে যি বৃহত্তৰ জাপৰিগোগ সাৰ্বজনীন পূজা সমিতিয়ে আৰু আমি যিসকল ভক্তসকল আহিছে ভক্তসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ যত্ন কৰিম যিহেতু আজি মহাষ্টমী আৰু মহাষ্টমীৰ দিনটোত মা হৰক মহাগৌৰীক পূজা অৰ্চনা কৰা হয় মহাগৌৰীক যিসকল মহাগৌৰীয়ে মনৰ লগতে যিসমূহ আনন্দৰ লগতে আৰু স্থায়ী যি মনৰ কামনা আছে মনৰ কামনাসমূহ পূৰণ কৰাত সহায় কৰে আৰু সেইকাৰণে হৰগৌৰীক মহাগৌৰীক কেনেদৰে পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা যায় আমি যদি আনফালে প্ৰত্যক্ষ কৰি দেখিবলৈ পোৱা গৈছে যে ওজাপালি ইফালে ওজাপালি তেওঁলোকে পৰিৱেশন কৰি আছে আৰু আনফালে আমি সতীৰ্থই আমি দেখুৱাইছোঁ অতি সুন্দৰকৈ যি এই স্থায়ী মন্দিৰ আছে মন্দিৰত সুন্দৰকৈ তেওঁলোকে যি মা দুৰ্গাৰ প্ৰতিমা আছে মা দুৰ্গাৰ প্ৰতিমা তেওঁলোকে স্থাপন কৰা হৈছে আৰু মা দুৰ্গাৰ প্ৰতিমাৰ সন্মুখত তেনেদৰে অগণন ভক্তই ভিৰ কৰিছে আৰু ভক্তসকলে তেওঁলোকে মনৰ যিসমূহ কামনা আছে মনৰ কামনাসমূহ তেওঁলোকে যি মা দুৰ্গাৰ আগত প্ৰকাশ কৰিছে যিহেতু মা দুৰ্গাক দুৰ্গতি নাশিনী বুলি কোৱা হয় আৰু এই অপায় অমংগল সকলো দূৰ কৰাৰ অৰ্থে তেওঁলোকে এনেদৰে মাক পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আমি যিসকল ভক্ত আহিছে তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা মনৰ ভাৱসমূহ জানিম বাইদেউ যিহেতু আজি মহাষ্টমী আপোনালোক সকলো ওলাই আহিছে কি ক'ব বিচাৰিব আজিৰ দিনটোত ভাল লাগিছে আহিছোঁ দুৰ্গা পূজালৈ যিটো মা দুৰ্গাই সকলোকে অপায় অমংগল দূৰ কৰে বুলি কোৱা হয় দুৰ্গতি নাশিনি বুলি কোৱা হয় আপুনি মাৰ ওচৰত কি আশীষ ল'ব বিচাৰিছে বা যিহেতু আপোনালোকে পূজা বুলি ক'লে বহুদিনীয়া এক অপেক্ষাৰ অন্তত দুৰ্গা পূজা আহে আৰু সকলো উৎসুকতাৰে ৰৈ থাকে কি ক'ব বিচাৰিব প্ৰে কৰিছোঁ আৰু যাতে ভাল হয় ঘৰৰ ভাল হয় আৰু ভাল লাগিছে ওলাই আহিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আন যিসকল ভক্ত আহিছে বা তেওঁলোকে পূজা পাতল কৰিবলৈ আছে তেওঁলোকৰ সৈতে কথা পাতিম তেওঁলোকৰ পৰা আমি মনৰ ভাৱ জানিবলৈ যত্ন কৰিম তেওঁলোকৰ যি মাৰ ওচৰত তেওঁলোকে আশীষ ল'বলৈ আহিছে যিহেতু যে মহাষ্টমী